নমস্কাৰ এতিয়া বাতৰি হতে ষ্টুডিঅত মই প্ৰিয়ংকা পাণ্ডুঘাটত আজিও চলিলে এনডিআৰএফ আৰু এসডিআৰএফৰ অভিযান সন্ধানহীন দ্বীপ চৰকাৰক বিচাৰি দিনে নিশাই এনডিআৰএফ আৰু এসডিআৰএফে চলালে অভিযান দেওবাৰে ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ সন্ধানহীন হৈছিল চাৰিজন কিশোৰ ইতিমধ্যে তিনি কিশোৰৰ মিত্ৰৰে উদ্ধাৰ হৈছিল কিন্তু এজন কিশোৰৰ উদ্ধাৰ হোৱা নাছিল আৰু তাৰ বাবে আজি দিনজুৰা অভিযান চলালে এনডিআৰএফ আৰু এসডিআৰএফে আজিও সন্ধান নাই দ্বীপ সৰকাৰৰ তিনি কিশোৰৰ উদ্ধাৰ হৈছিল মৃতদেহ ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ সন্ধানহীন হৈছিল চাৰি কিশোৰ মহানগৰীৰ পাণ্ডুঘাটত সংঘটিত হৈছিল এই ভয়াবহ ঘটনাটো পাণ্ডুৰ ৰেলৱে বিদ্যা মন্দিৰ স্কুলৰ চাৰি ছাত্ৰ গৈছিল টিউচনলৈ টিউচনৰ পৰা উভতাৰ সময়ত চাৰি ছাত্ৰই গৈছিল পাণ্ডু নদী ঘাটলৈ নদীত গা ধোৱাৰ পূৰ্বে চাৰি কিশোৰে মোবাইলত বন্দী কৰিছিল ভিডিঅ' ৰেকৰ্ডিং গীতৰ তালে তালে নৃত্য কৰি গা ধুবলৈ নামিছিল কিশোৰকেইটাই ইয়াৰ পাছতে সংঘটিত হয় ভয়াবহ ঘটনাটো দয়াল শেখ অভিনাশ দাস জিত দাস আৰু দীপ সৰকাৰ নামৰ চাৰি কিশোৰ ব্ৰহ্মপুত্ৰত গা ধুবলৈ নমাৰ পাছতে সন্ধানহীন হৈ পৰে সন্ধানহীন চাৰি কিশোৰৰ ভিতৰতে দয়াল শেখ অভিনাশ দাস জিত দাসক উদ্ধাৰ কৰিবলৈ সক্ষম হয় এনডিআৰএফ এসডিআৰএফৰ দলে দীপ সৰকাৰৰ সন্ধানত আজিও অভিযান অব্যাহত ৰাখিছে এনডিআৰএফ আৰু এসডিআৰএফৰ দলে আগুৱাই যোৱা হ'ব সেই বেচিছত যেহেতু এই কালি যেহেতু ইয়াতে তিনিটা বডি ওলাইছে এতিয়া ইয়াতে যদি পোৱা নাযায় তেনেহ'লে পৰ্যায়ক্ৰমে আগুৱাই যোৱা হ'ব পানীৰ সুতৰ লগত তেখেত আগবাঢ়ি যাব পাৰে বডিটো আগুৱাই যাব পাৰে সেই বেছি সেইকাৰণে আমি পিছৰ পৰ্যায়ত আগফালে যোৱা হ'ব মাজুলীৰ ফেৰী দুৰ্ঘটনাৰ চাঞ্চল্য মাৰ ন যাওঁতে দেওবাৰে মহানগৰীৰ পাণ্ডুঘাটত সংঘটিত এক শোকাবহ ঘটনাই জোকাৰি গৈছে ৰাজ্যক সোমবাৰে পাণ্ডুঘাটৰ ঘটনাস্থলীত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় তেওঁ শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে যিবিলাক গাৰ্জেন আছে অভিভাৱক তেওঁলোক সজাগ সচেতন হোৱাৰ কাৰণে আহ্বান জনাইছোঁ এই ঘটনাটো আজি নহয় ইয়াত ঘটিয়ে থাকে আৰু নৈপৰীয়া ৰাইজৰ এটা স্বভাৱ থাকে এটা অভ্যাস থাকে যে নৈত গা ধুলেহে তেওঁলোকৰ মনটো ভাল লাগে কাপোৰ ধুৱে জীৱ জন্তু গা ধুৱাই দিয়ে গাড়ীখন আনিও নৈৰ পাৰত ধুৱায় কিন্তু তথাপিও মই যেহেতু এনেকুৱা ঘটনা ঘটি আছে এই অঞ্চলৰ ৰাইজক এটাই আহ্বান জনাম যে আপোনালোকৰ ল'ৰা ছোৱালীক অন্তত স্কুল কলেজৰ পৰা অহাৰ পিছত নৈত গা ধুবলৈ নিদিব এই শোকাবহ ঘটনাই আজিও শোকাচ্ছন্ন কৰিছে পাণ্ডুবাসীক মালিগাঁৱৰ পৰা ৰাকিবুৰ ব্ৰহ্মানৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজিৰ পৰা